बेटा बेटा আপোনালোকে শুনিছে সিহঁতৰ মাতটো শুনিছে কিমান মাতিছে এতিয়া মোৰ মাত শুনি সিহঁতি খবৰ দিছে बेटा बहुत गई मुखत बुका पुका लगा बोला खबर जा बेटा চাৰিটা কিংফিচাৰ প্ৰায় 40 দিনৰ পূৰ্বে আহিছিল এতিয়া সেইটো ডাঙৰ হ'ল আৰু সিহঁতক ৰিলিজ কৰি দিয়া হ'ল তথাপিতো সিহঁতে মাতিলে আহে আহি পেলাই আকৌ খাই দিয়ে যায়গৈ যা হ'ল নাই যা যাগে যা যাগে যা যাগে যা যাগে যা যাগে যা